Sok salami. Sok sas. Constable 548 Raju Kulita of 24 AP IR Battalion Sarai Mari Baksa. Full name Constable 548 Raju Kulita. Father's name Sri Dharani Kulita. Date of birth 31/12/1988. 33 years, 3 months, 19 days. Education, qualification, ages pass. Date of enlistment, 26, 3 months, 2010. 25, ONGC Battalion. Date of joining in this unit on 10/5/2019. Reward 3. Punishment nil. Qualified service 12 years 24 days. General salute. Salame! Chas! शहीद जवान को 2 मिनट के लिए भगवान नाम से थोड़ा 2 मिनट प्रार्थना कीजिए। अब मतदान को सुबह আমি মাছবাটত কৈছিলোঁ, মাছবাটত এটা প্ৰগ্ৰাম আছিলে, মাছবাট প্ৰগ্ৰামত এটেণ্ড কৰি আহি আছিলোঁ, চিধা ঘৰলৈ আহিছিলোঁ। এই সময়তে হৈছে পিছৰখন এস্কৰ্টত আছিলে, ৰাজু আৰু দুজন ল'ৰা আছিলে আৰু ড্ৰাইভাৰ, ইহঁতে তিনিজন আছিলে। তাৰ পৰা আহিছিলোঁ, কিন্তু হঠাৎ এই ঘটনাটো হ'ল আৰু তিনিজন দুজন হস্পিটেলাইজ হৈ আছে তিনিজন। তো ৰাজু খুব ভাল ল'ৰা আছিলে, দুবছৰ মানে আমি একে পৰিয়ালৰ নিচিনা আছিলোঁ। এনেই দুটা এস্কৰ্ট পাইলট আছিলে, কিন্তু পিছৰ এস্কৰ্টটোত মানে এই ঘটনাটো হৈছে। হয়, মানে ইলেকশ্যন খেলা সময়ৰ প্ৰায় মোৰ লগত আছিলে আৰু খুব ইয়ং এটা ভাল টীম আছিলে মানে আমাৰ। তো ৰাজু খুব ডেডিকেটেড ল'ৰা আছিলে, তো খুব বেয়া লাগিছে আমাৰ। নিশ্চয় কৰিম, চৰকাৰী নিয়ম হিচাপে যিখিনি কৰিব লাগে কৰিব, আৰু আমি ব্ৰিটিছ চৰকাৰৰ তৰফৰ পৰাও তেখেতৰ পৰিয়ালক আমি ইতিমধ্যে আমাৰ তৰফৰ পৰা 5 লাখ আমি সাহায্য দিম, আৰু পৰিয়ালক আমি যেনেকৈ হেল্প কৰিব লাগে অনাগত দিনত কৰি যাম।